হেল্ল' বন্ধুসকল, এয়া আজি মই কচু চব্জি বনাব লৈছোঁ। তাত লৈছোঁ নহৰু, আদা, পিঁয়াজ অকণমান আৰু জলকীয়া কেইটামান, জালুক কেইটামান। এয়া পিচি মই মচলাটো ৰেডি কৰি লওঁ, তাৰপিছত আকৌ লগ পাম। কালাৰৰ কাৰণে মই এটা বিলাহী দি দিছোঁ। এয়া বুট আৰু আলু, লগতে এয়া কচুথোৰ মই সকলো বইল কৰি ল'ম। ইয়াত তেল দিলোঁ, দুটা তেজপাত দি দিলোঁ। এতিয়া দিম মই আদা নহৰু পেষ্টখিনি। চৌকাত ভাত বনোৱা অভ্যাস নাইকিয়া হ'ল যে, জুইতে বৰ ধৰিছে। এতিয়া আদা নহৰু পেষ্টখিনি মই ভাজি লৈছোঁ। আদা নহৰু জলকীয়া জালুক আৰু কালাৰৰ কাৰণে বিলাহী এটা। চাওঁতে চাওঁতে মোৰ মচলা ভাজি হৈ গ'ল। এতিয়া মই দিছোঁ কচুখিনি। এতিয়া দিম মই গৰম মচলা অকণমান। এতিয়া দিম মই নিমখ হালধি। নিমখ, হালধি আৰু অকণমান জলকীয়া দিম। বন্ধুসকল, এয়া মোৰ কচু অৱস্থাতে আছে আৰু অকণমান দেৰি ভাজিলে হৈ যাব। এতিয়া মই ইয়াত দিম কাজি নেমু এটা, কাৰণ চব্জিখিনি অকণমান সৰহতো। আৰু লগতে দিম, এতিয়া দিম মই বাটাৰ। আৰু এতিয়া লৰাই বন্ধুসকল, এয়া হৈ গ'ল মোৰ কচু আৰু বুট দিয়া চব্জি। আপোনালোকে বনাই চাওক, খাই চাওক আৰু সোৱাদ অনুভৱ কৰক আৰু মোক কমেণ্টত জনাব। তথাপি আৰু এষাৰ কথা ক'ব আছিলে বন্ধুবৰ্গসকল, যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি ডিচিশ্যন লৈছে যে 21 দিন ঘৰৰ ভিতৰত সোমাই থকাৰ দাম, সেই যাতে নিয়মখিনি মানি চলে, তাৰ হৈ আপোনালোকৰ ওপৰত আমাৰ বিনম্ৰ অনুৰোধ। কাৰণ কেলে 21 দিন যেতিয়া বন্ধ দিছে, 21 দিনত তেওঁলোকে এনেই খেল হিচাপে বন্ধ দিয়া নাই। তেওঁলোকে নিশ্চয় কিবা এটা ডিচিশ্যন লৈহে বন্ধ দিছে, তাৰ ওপৰত গুৰুত্ব দিয়ক। আৰু মহামাৰী যি বেমাৰটো, বেমাৰটোৰ পৰা সকলোকে মুক্ত কৰক, নিজক মুক্ত কৰক, তেতিয়াহে আনক মুক্ত কৰিব পাৰিব। আপোনালোকে যদি ভাবিছে যে আপোনালোকে ওলাই গৈ হাই হুলস্থুল কৰি নিজক প্ৰদৰ্শন কৰি আপোনালোকে হিৰো হৈছে, তেতিয়াহ'লে হিৰো হোৱা নাই, আপোনালোকে জিৰো প্ৰদৰ্শনহে কৰিছে। যদি হিৰো প্ৰদৰ্শন কৰিবলৈ হয়, তেতিয়াহ'লে অসমৰ পৰা মহামাৰী নহাটো চেষ্টা কৰক, তেতিয়াহে আপোনালোকে সাহসিকতা পোৱাটো অনুভৱ কৰিব। নমস্কাৰ।